অখিল গগৈয়ে থানাখন ভাঙাটো তেওঁৰ কাৰণে মানৱীয় কাণ্ড, থানাখন ভাঙাটো অখিল গগৈ ডাঙৰীয়াৰ কাৰণে মানৱীয় কাণ্ড, আৰু থানা ভাঙাৰ পাছত, থানা জ্বলাই দিয়াৰ পাছত যদি আমি তাৰ বিৰুদ্ধে কিবা কাম কৰোঁ সেইটো অমানৱীয় কাণ্ড। অখিল গগৈ ডাঙৰীয়াৰ আগত আগতে কৈছোঁ অসমীয়াৰ তেজ নাই, সেইকাৰণে তেওঁ সেইবিলাক আবুল তাবুল বকে। পৰিকল্পিত, এইটোতো পৰিকল্পিত, আচলতে এইটো পৰিকল্পিততকৈ এনেকুৱা এটা প্ৰৱণতা থাকে। আগতে এইটো প্ৰত্যেক বছৰে হৈছিল, এই অঞ্চলবিলাকত প্ৰত্যেক বছৰে থানা জ্বলাই দিয়া, থানা পুৰি দিয়া, থানা আক্ৰমণ কৰা ঘটনা ঘটিছিল। আজি অলপ দিন পৰা নাই, গতিকে চানচেতালৈ কৰিব বিচাৰিছে, ইয়াক মুখিমুখ কৰা হ'ব। চাওক, যদি তেওঁলোকৰ মানুহে যদি এইটো কৰিলে, এইটো চৰকাৰে কৰা বুলি কয়, সেই মানুহখিনি নহ'লে তেওঁ মানুহখিনিৰ প্ৰতি তেওঁলোকৰ সন্দেহ আছে। এনেকুৱা সন্দেহযুক্ত মানুহৰ লগত আমিতো নাই, এনেকুৱা দুই নম্বৰী মানুহৰ লগত আমি নাই, এনেকুৱা দুই নম্বৰী মানুহক আমি ব্যৱহাৰো নকৰোঁ, আমি নাইও। এই আমিনুল ইছলাম জাতীয় মানুহবোৰে কি কৰে যে নিজৰ মানুহবিলাকৰ গাত দুখ চাপিব, দুখ পৰে বুলি এইবিলাক কথা কৈ দিয়ে, এইবিলাক কথা কৈ দিয়ে। আমাৰ আমি কেতিয়াও থানা ভাঙাক সহ্য নকৰোঁ, থানা ভাঙাক আমি সহজভাৱে ল'ব নোৱাৰোঁ। গতিকে তাৰ বিৰুদ্ধে আমি প্ৰত্যেকজন ব্যক্তিয়ে, অসমীয়া ব্যক্তিয়ে তাৰ বিৰুদ্ধে মাত মাতিম। আজি মোৰ সমষ্টিৰ এটা অংশত বানপানী হোৱাৰ কাৰণে ৰাইজক মাত দিবলৈকে আহিছোঁ। এইখিনি অঞ্চলত বান প্ৰতিৰোধ হয়তো অহা বাৰৰ পৰা কৰিব পাৰিম। ইয়াতে এখন আমি স্লুইচ গেট বনাই আছোঁ, যোনটো জেগা দি পানী সোমাইছে। স্লুইচ গেটখন এইবাৰ 38% কমপ্লিট হ'ল, কিন্তু এটা ছিজনত এখন স্লুইচ গেট কমপ্লিট নহয়, কিয়নো আমি 5 মাহমানহে কাম কৰিব পাৰোঁ। অহাবাৰ যিটো আমাৰ ডিমাল জান আছে, সেই তাতে স্লুইচ গেটখন সম্পূৰ্ণ হ'ব। আৰু আশা ৰাখিছোঁ এই বৃহত্তৰ অঞ্চলটো, একেবাৰে নেলিৰ পৰা ধৰমতললৈকে বৃহত্তৰ অঞ্চলটোৰ পানী অহা বছৰৰ পৰা নাইকিয়া হ'ব আৰু ৰাইজৰ সুবিধা হ'ব, আৰু যিমান সোনকালে পাৰোঁ কামখিনি সম্পূৰ্ণ কৰিবলৈকে চেষ্টা কৰিম। মই গুণোৎসৱ আমাৰ যিখিনি স্কুলত বানপানী হোৱা নাই তাততো পাতিব লাগে, মই সেইটো বিচাৰোঁ। DC মহোদয়কো কৈছোঁ, DC-ক ৰিপৰ্টটো অলপ ভুলকৈ দিছে, জাগীৰোড সমষ্টিত ইমান বানপানী হোৱাই নাই, হ'বই নোৱাৰে। মই চালোঁ, এখনকৈ চালোঁ, পাভকাৰীত এখনো স্কুল পানীত বুৰ যোৱা নাই, তাত বানপানী হোৱাই নাই। বুৰগাঁৱত বানপানী হোৱা নাই, আছিগড়ত বানপানী হোৱা নাই, কলংপাৰাত বানপানী হোৱা নাই, এইটো ভুল ৰিপৰ্ট। এই ৰিপৰ্টটো যাতে এনেকৈ নিদিয়ে মই সতৰ্ক হ'বলৈকে সকলোকে অনুৰোধ কৰিছোঁ। অখিল গগৈয়ে থানাখন ভাঙাটো তেওঁৰ কাৰণে মানৱীয় কাণ্ড, আৰু থানা ভাঙাৰ পাছত, থানা জ্বলাই দিয়াৰ পাছত যদি আমি তাৰ বিৰুদ্ধে কিবা কাম কৰোঁ সেইটো অমানৱীয় কাণ্ড। অখিল গগৈ ডাঙৰীয়াৰ আগতে কৈছোঁ অসমীয়াৰ তেজ নাই, সেইকাৰণে তেওঁ সেইবিলাক আবুল তাবুল বকে। পৰিকল্পিত, এইটোতো পৰিকল্পিত, আচলতে এইটো পৰিকল্পিততকৈ এনেকুৱা এটা প্ৰৱণতা থাকে। আগতে এইটো প্ৰত্যেক বছৰে হৈছিল, এই অঞ্চলবিলাকত প্ৰত্যেক বছৰে থানা জ্বলাই দিয়া, থানা পুৰি দিয়া, থানা আক্ৰমণ কৰা ঘটনা ঘটিছিল। আজি অলপ দিন পৰা নাই, গতিকে চানচেতালৈ কৰিব বিচাৰিছে, ইয়াক মুখিমুখ কৰা হ'ব। চাওক, যদি তেওঁলোকৰ মানুহে যদি এইটো কৰিলে, এইটো চৰকাৰে কৰা বুলি কয়, সেই মানুহখিনি নহ'লে মানুহখিনিৰ প্ৰতি তেওঁলোকৰ সন্দেহ আছে। এনেকুৱা সন্দেহযুক্ত মানুহৰ লগত আমিতো নাই, এনেকুৱা দুই নম্বৰী মানুহৰ লগত আমি নাই, এনেকুৱা দুই নম্বৰী মানুহক আমি ব্যৱহাৰো নকৰোঁ, আমি নাইও। এই আমিনুল ইছলাম জাতীয় মানুহবোৰে কি কৰে যে নিজৰ মানুহবিলাকৰ গাত দুখ চাপিব, দুখ পৰে বুলি এইবিলাক কথা কৈ দিয়ে। আমি কেতিয়াও থানা ভাঙাক সহ্য নকৰোঁ, থানা ভাঙাক আমি সহজভাৱে ল'ব নোৱাৰোঁ। গতিকে তাৰ বিৰুদ্ধে আমি প্ৰত্যেকজন ব্যক্তিয়ে, অসমীয়া ব্যক্তিয়ে তাৰ বিৰুদ্ধে মাত মাতিম। আজি মোৰ সমষ্টিৰ এটা অংশত বানপানী হোৱাৰ কাৰণে ৰাইজক মাত দিবলৈকে আহিছোঁ। এইখিনি অঞ্চলত বান প্ৰতিৰোধ হয়তো অহা বাৰৰ পৰা কৰিব পাৰিম। ইয়াতে এখন আমি স্লুইচ গেট বনাই আছোঁ, যোনটো জেগা দি পানী সোমাইছে। স্লুইচ গেটখন এইবাৰ 38% কমপ্লিট হ'ল, কিন্তু এটা ছিজনত এখন স্লুইচ গেট কমপ্লিট নহয়, কিয়নো আমি 5 মাহমানহে কাম কৰিব পাৰোঁ। অহাবাৰ যিটো আমাৰ ডিমাল জান আছে, সেই তাতে স্লুইচ গেটখন সম্পূৰ্ণ হ'ব। আৰু আশা ৰাখিছোঁ এই বৃহত্তৰ অঞ্চলটো, একেবাৰে নেলিৰ পৰা ধৰমতললৈকে বৃহত্তৰ অঞ্চলটোৰ পানী অহা বছৰৰ পৰা নাইকিয়া হ'ব আৰু ৰাইজৰ সুবিধা হ'ব, আৰু যিমান সোনকালে পাৰোঁ কামখিনি সম্পূৰ্ণ কৰিবলৈকে চেষ্টা কৰিম। মই গুণোৎসৱ আমাৰ যিখিনি স্কুলত বানপানী হোৱা নাই তাততো পাতিব লাগে, মই সেইটো বিচাৰোঁ। DC মহোদয়কো কৈছোঁ, DC-ক ৰিপৰ্টটো অলপ ভুলকৈ দিছে, জাগীৰোড সমষ্টিত ইমান বানপানী হোৱাই নাই, হ'বই নোৱাৰে। মই চালোঁ, এখনকৈ চালোঁ, পাভকাৰীত এখনো স্কুল পানীত বুৰ যোৱা নাই, তাত বানপানী হোৱাই নাই, বুৰগাঁৱত বানপানী হোৱা নাই, আছিগড়ত বানপানী হোৱা নাই, কলংপাৰাত বানপানী হোৱা নাই, এইটো ভুল ৰিপৰ্ট। এই ৰিপৰ্টটো যাতে এনেকৈ নিদিয়ে মই সতৰ্ক হ'বলৈকে সকলোকে অনুৰোধ কৰিছোঁ।